বৰ্তমান মোৰ নামত তিনিটাকৈ ফেচবুক প্ৰফাইল খোল খাইছে, সেইকেইটা হৈছে ফেক একাউণ্ট, সেইকেইটা একাউণ্ট মই খোলা নাই, বেলেগ কোনোবাই চলাই আছে একাউণ্টকেইটাত, আৰু তাৰ পৰাই কাৰোবাৰ লগত কথা পাতিছে, কাৰোবাক মেছেজ দিছে, ক'ৰবাত কমেণ্ট কৰিছে, ষ্টেটাছ দিছে, কিন্তু সেই একাউণ্টকেইটা মোৰ নহয়, দুটা একাউণ্ট খুবেই একটিভ হয়। হেল্ল' এভৰিৱান, আজিৰ ফাৰ্ষ্ট নিউজটো হৈছে খানজাদীৰ বিষয়ে। ৰিচেণ্টলি খানজাদীক নিউয়ৰ্কৰ টাইম স্কুৱেৰ বিলবোৰ্ডত ফিচাৰ হোৱা দেখা গ'ল, তাৰে এটা ক্লিপ চাই লওক। নেক্সট নিউজটো হৈছে সময়ৰ বিষয়ে। সময় গগৈয়ে এটা কথাক লৈ একদম সন্তুষ্টি হোৱা নাই। সময়ৰ নামত বহুতে ফেচবুকত ফেক পেজ খোলা হৈছে, তাক লৈ তেওঁ কি কয় চাই লওক। নমস্কাৰ, এটা বহুত দৰকাৰী কথা মই আপোনালোকক জনাই দিবলৈ বিচাৰিছোঁ যে বৰ্তমান মোৰ নামত তিনিটাকৈ ফেচবুক প্ৰফাইল খোল খাইছে, সেইকেইটা হৈছে ফেক একাউণ্ট, সেইকেইটা একাউণ্ট মই খোলা নাই, বেলেগ কোনোবাই চলাই আছে একাউণ্টকেইটাত, আৰু তাৰ পৰাই কাৰোবাৰ লগত কথা পাতিছে, কাৰোবাক মেছেজ দিছে, ক'ৰবাত কমেণ্ট কৰিছে, ষ্টেটাছ দিছে, কিন্তু সেই একাউণ্টকেইটা মোৰ নহয়, দুটা একাউণ্ট খুবেই একটিভ হয়, আৰু সেই একাউণ্টকেইটাৰ কথা মোক বহুতে জনালে। সেই জনোৱাৰ পাছতে মই ভিডিঅ'টো কৰিছোঁ, কাৰণ মই ভবা নাছিলোঁ যে তেওঁলোকৰ এগেইনষ্টত মই কিবা এটা ধৰি লওক একশ্যন ল'ম বা কিবা এটা ভিডিঅ' বনাম বুলি। কিন্তু যদি আপুনি সেই ভিডিঅ'টো চাই আছে, মানে যিখনজনে চলাইছে, নিশ্চয় আপুনি মোক বহুত ভাল পাই চাগে, সেইকাৰণে অনুগ্ৰহ কৰি যদি আপুনি এই ভিডিঅ'টো চাইছে, একাউণ্টটো পাৰিলে ডিলিট কৰি দিয়ক, কাৰণ বহুতে মই বুলি ভাবি পেলাই আপোনাক মেছেজ দিছে, কমেণ্ট কৰিছে, কাৰণ আপুনি তাত ষ্টেটাছো দিছে, বহুত বিভিন্ন ধৰণৰ এক্টিভিটি চলি আছে, এনেকুৱা কাম নকৰিব, আৰু কোনো ধৰণৰ ফ্ৰড যাতে আপোনালোকৰ লগত নহয় ধ্যান ৰাখিব, এনেকুৱা ধৰণৰ এক্টিভিটি চলি আছে। মোৰ যোনটো অৰিজিনেল একাউণ্ট, মোৰ যোনটো একাউণ্টৰ মই বৰ্তমান ভিডিঅ' দিওঁ দি আছোঁ, HOMOY যোনটো ফেচবুক পেজ, এইটো হৈছে মোৰ অৰিজিনেল পেজ। তাৰপিছত মোৰ যোনটো অৰিজিনেল ফেচবুক প্ৰফাইল SAMAY বুলি আছে, আৰু কোনো ধৰণৰ বেলেগ একো নাম নাই। আৰু ইনষ্টাগ্ৰামতো এনেকৈ ফেক একাউণ্ট খোল খাইছে মোৰ নামত, কিন্তু সেই একাউণ্টকেইটা মোৰ নহয়, যোনটো অৰিজিনেল একাউণ্ট, তাত 100,000তকৈও অধিক ফলোৱাৰ আছে, য'ত ইনষ্টাগ্ৰাম আছে HOMOY বা সামে গগৈ বুলি আছে, তাত এইকেইটাহে মোৰ অৰিজিনেল একাউণ্ট, আপোনালোকে ধ্যান ৰাখিব, কাৰণ আজি এটা ষ্টেটাছ দিছে আৰু সেই ষ্টেটাছখিনি কিছুমান অলপ বিতৰ্ক সৃষ্টি কৰি দিব পাৰে, সেনেকুৱা ধৰণৰ ষ্টেটাছ মই নিদিওঁ। আৰু আপোনালোকে এই কথাষাৰ ধ্যান ৰাখিবলে পাৰিলে এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব আৰু পাৰিলে আনক এৱেৰ কৰিব, আৰু যিজনে এক একাউণ্টটো খোলাইছে আপোনালোক মই অনুগ্ৰহ কৰিছোঁ বুলিয়ে ক'ম, আৰু পাৰিলে ডিলিট কৰি দিয়ক দিয়ক। নেক্সট নিউজটো হৈছে ধৃতিমানৰ বিষয়ে। ধৃতিমান সংগ্ৰাম বুলি এটা নতুন গান আহি আছে, যিটো 7 তাৰিখে ৰিলিজ হ'ব, আৰু তাত নিপু আৰু বেতালকো দেখিবলৈ পোৱা যাব বুলি জনায়। নেক্সট নিউজটো হৈছে ফুকনৰ বিষয়ে। আপোনালোকে জানে যে ফুকন বৰ্তমান ৰাছিয়াত আছে, তাতে তেওঁ ৰাছিয়ান যুৱক এজনৰ লগত কথা পাতি থাকোঁতে ৰাছিয়ান যুৱকজনে কয় যে তেওঁ মোদী আদিত্যনাথৰ লগতে অসমৰ CM হেমন্ত বিশ্ব শৰ্মাকো চিনি পায় বুলি কোৱা দেখা যায়। নেক্সট নিউজটো হৈছে মনোজ ভাইৰ বিষয়ে। মনোজ ভাইয়ে বিপিন চাওদাঙৰ এটা নতুন গানৰ ৰিলিজৰ কাৰণে তেওঁলোক ডিব্ৰুগড়ত লগ হয়, তাত বিপিন চাওদাঙে মনোজ ভাইৰ লগতে মিষ্টাৰ ৰাজা আৰু পৰমা ইনভাইট কৰে আৰু তেওঁলোকক একেলগে দেখিবলৈ পোৱা যায়। সম্পূৰ্ণ ভিডিঅ'টো ডেছক্ৰিপশ্যনৰ পৰা চাই ল'ব পাৰিব। Thank you for watching.